প্ৰতিবাদত বহিল মৰিগাঁও মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকল। মৰিগাঁও মহাবিদ্যালয়ৰ মূল প্ৰৱেশদ্বাৰৰ সন্মুখত ছাত্ৰ একতা সভাৰ লগতে ছাত্ৰ-ছাত্ৰী উত্তাল প্ৰতিবাদ। বানপানীৰ সময়ত ছাত্ৰ-ছাত্ৰীৰ ওপৰত হাৰাশাস্তি কৰি জাপি দিয়া হৈছিল এন চি আৰু ডি চি, তাকে উঠাই ল'বলৈ দাবী জনায় শিক্ষাৰ্থীসকলে। এগৰাকী ছাত্ৰী গৰ্ভৱতী হৈ থকা মেডিকেল প্ৰমাণ পত্ৰ থকা স্বত্তেও তেওঁক লগাই দিয়া হ'ল ডি চি। শিক্ষাৰ্থীসকলৰ অভিযোগ, মহাবিদ্যালয়ৰ ইনড'ৰ ষ্টেডিয়ামত সোমাবলৈ দিয়া নহয় ছাত্ৰ ছাত্ৰীক। অৱগত কৰে মহাবিদ্যালয়ৰ ছাত্ৰ একতা সভাৰ সাধাৰণ সম্পাদক পংকজ দাসে। লগতে অৱগত কৰে মহাবিদ্যালয়ৰ খেতিৰ পৰা উৎপাদন হোৱা ফল মূলসমূহ মহাবিদ্যালয়ৰ পূজা প্ৰাংগণত ব্যৱহাৰ নকৰি মহাবিদ্যালয়ৰ কৰ্তৃপক্ষই বিক্ৰী কৰে বুলি মন্তব্য দিয়ে ছাত্ৰ ছাত্ৰীসকলে। লগতে মানে আমাৰ সৰস্বতী পূজা যেতিয়া হৈছিলে, সৰস্বতী পূজা হওঁতে আমাৰ মানে কলেজত বাগানতে বগৰী লাগে। আমাৰ সৰস্বতী পূজাৰ কাৰণে বগৰী আমি কলেজৰ ফালৰ পৰা কিনি ল'বলগীয়া হৈছে। মই কলেজৰ জানো এইবিলাক ফল মূল আমাৰ ষ্টুডেণ্টৰ কাৰণে নহয় জানো, বা খাবৰ কাৰণে বিক্ৰী কৰা হৈছে। সেইটো আমি এতিয়ালৈ গম পোৱা নাই। কাৰণ ইয়াৰ সন্দৰ্ভত মই এটা কথাই কওঁ, কাৰণ ষ্টুডেণ্টবিলাকে যেতিয়া যিহেতুকে স্ক্ৰীনশ্বটটো দিবৰ কাৰণে অপেনলি দিবৰ কাৰণে পাইছে, গতিকে তেখেতসকলৰ ওচৰত চাগে তেখেতসকলৰ ওচৰত চাগে প্ৰিন্সিপাল চাগে সেই কথাটো অৱগত কৰিছে। তাৰ বাবে তেখেতসকলে অপেনলি তেখেতসকলক হোৱাটছএপৰ ছ'চিয়েল মিডিয়াৰ যোগেদি স্ক্ৰীনশ্বট মানে ষ্টেটাছটো মানে প্ৰচলিত কৰিছে চাগে। তেনেকুৱা নিচিনা হ'ব যে কাৰণ ইমানখিনি বানপানী সহজ আজি জাগীৰোদ কলেজত আমি গম পাইছোঁ জাগীৰোদ কলেজত কোনো এন চি ডি চি বুলিবলৈ নাই এবছৰৰ কাৰণে। কাৰণ ছাৰে বুজি পাব লাগিছে যে ষ্টুডেণ্টখিনি ইমান মানে কষ্টত ভুগি আছে, এন চি ডি চিৰ উঠাই দিবৰ কাৰণে লাগে এইবছৰ কাৰণে। আৰু এন চি ডি চিৰ কাৰণে 500 টকা আছিলে, আমি গোটেই ষ্টুডেণ্ট ইউনিয়ন প্লাছ ষ্টুডেণ্টক লৈ আমি ছাৰক কৈছোঁ 500 টকা বা 300 টকালৈ মানে কমাইছোঁ। মোৰ ভাইটি ছিক্স ছেমিষ্টাৰ কেণ্ডিডেট হয়, মোৰ ঘৰ তেলাহী। তেলাহী আপোনাৰ এইপিনে শলমাৰি হৈ গ'লে এডিঙি এডিঙি একঁকাল একঁকাল পানী। আপোনাৰ দমাল হৈ গ'লে দমাল দলং পাৰ হোৱাৰ পিছত মানুহ অহাটো ছিটুৱেশ্যন নায়েই। কলেজ ক্লাছটো কৰিব নোৱাৰে সেইখিনি সময়ত কোনো কাৰণত, কাৰণ নাও নচলে, কোনো গাড়ী আনিব নোৱাৰে। ক্লাছ নকৰাৰ কাৰণে ইয়াত আপোনাৰ ডি চি লগাই দিছে। আমি গাৰ্জেণ্ট আহিছোঁ, ঘৰৰ মানুহ আহিছোঁ, তেওঁক যেতিয়া এক্সামত বহিব নিদিয়ে তেতিয়া তাৰ আগত এপ্লিকেশ্যনো দিয়া গৈছে এমাহৰ কাৰণে যে মই কলেজ আহিব নোৱাৰিম, আৰু কলেজ কৰ্তৃপক্ষ তেওঁ শুনো কৰি আছে এনেকুৱা মন্তব্য প্ৰকাশ কৰিছিলে যে নহয় এনেকে কৈছে আপোনাৰ ল'ৰা এবছৰ বহি যা কি ক'বলগীয়া আছে, এবছৰ বহাৰ লগত কিমান এটা প্ৰব্লেম হৈ পৰে, আৰু পৰীক্ষা দিব নোৱাৰাকৈ থকা ছিটুৱেশ্যনৰ ফলত যদি নহয় কিবা মানসিক কষ্ট পায় কিবা বেলেগ পদ্ধতিত তেওঁলোকে গ্ৰহণ কৰে তেতিয়া তাৰ ৰিস্ক কোনে ল'ব। যে আপোনাৰ ছাৰ মই সৰু হৈ মোৰ মাক হৈ গাৰ্জেণ্ট হৈ আহিছোঁ যেতিয়া আপুনি মোক ল'ৰাজনক তাৰমানে পৰীক্ষাত বহিবলৈ দিয়ক, তেতিয়া কৈছে আপোনাৰ ল'ৰা এবছৰ বহি যাওক কোনো কথা নাই অহাৰ পাছত দিব। মই বোলো ভাত পানী এৰি গৈছে ছাৰ, মই আজি 3 দিন হৈছে গম পাইছোঁ তেনেকৈ কৈছোঁ। তেতিয়া তথাপি তাৰমানে তেতিয়া কৈছে আমি একো কৰিব নোৱাৰিম, প্ৰিন্সিপালৰ ওচৰলৈ পঠাইছে, প্ৰিন্সিপালেও নোৱাৰে। আনফালে উজনিৰ পৰা নামনিলৈ গোটেই পৃথিৱীত পানী হৈ আছে, উজনিৰ পৰা নামৰ তেলাহী দমাল তেলাহী, দমাল তেলাহী বুলিলে চবেই জানে। তাৰপিছত গৈ কৈছে কৈছে ক্লাছ মাষ্টাৰে পঠাই প্ৰিন্সিপালৰ ওচৰলৈ, প্ৰিন্সিপালে পঠাই ক্লাছ মাষ্টাৰৰ ওচৰলৈ, তেনেকৈ তেনেকৈ দুদিন আহি আছোঁ। আহি থকা অৱস্থাত তেতিয়া কৈছোঁ ছাৰ আপোনাৰ মই ভৰি ধৰি কৈছোঁ যে ল'ৰাটো পৰীক্ষাত বহিবলৈ দিয়ক, আৰু কোনোফালে বেগ লাগে নাই, তথাপি তাৰমানে নামানে।